নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ কুইন এণ্ড পল্লৱীজ ব্লগৰ নতুন এটি ভিডিঅ'লৈ আৰু মই আজি আছোঁ এখন ইনষ্টিটিউটত তো ইনষ্টিটিউটৰ পৰাই কিছুমান ভিডিঅ' আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ তো আপোনালোকে চাই যাওক আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিছে আজি আমাৰ প্ৰথম দিন ক্লাছত ফ্ৰেণ্ডছ কালিৰ পৰা আমাৰ ইয়াতে ক্লাছ হৈ আছে তো ক্লাছত এতিয়া জাষ্ট ওলাই গৈছে চবে আৰু আমিও যাওঁ আৰু এনেকুৱাই ক্লাছৰ ৰুমটো ইয়াত দুটা AC আছে তাৰপিছত বাকীখিনি চাই থাকোঁ ঠিক আছে এতিয়া লাঞ্চৰ টাইম হৈছে লাঞ্চ ব্ৰেক 12:30 পৰা 2 বজালৈকে তাৰপিছত 2 বজাৰ পৰা আকৌ ক্লাছ হ'ব তো 5 বজালৈকে এসপ্তাহ ক্লাছ হোৱাৰ পিছত এতিয়া আজি আমাৰ প্ৰেজেণ্টেশ্যন আছে তো সকলোৱে প্ৰেজেণ্টেশ্যন দিবলৈ আহিলোঁ অডিটৰিয়ামলৈ এয়া আমাৰ অডিটৰিয়াম বৰ্তমান মই গুৱাহাটীৰ পৰা ভিডিঅ' দি আছোঁ কিয়নো মই ইয়াতে টুৰিজম এণ্ড আপোনালোকে যদি ইচ্ছুক হয় তেনেহ'লে মোৰ লগত মোক কমেণ্ট কৰিব আজি ফাৰ্ষ্ট নতুন ইউনিফৰ্ম পিন্ধি কলেজলৈ গৈ আছোঁ আমি ইয়াত ওচৰতে আমাৰ কলেজলৈ বেছি দূৰ নহয় 10 মিনিট লাগে তো খোজকাঢ়িয়ে দুজনীয়ে গৈ আছোঁ পানীপথৰ পৰা ওলাইছোঁ এদিন দুদিনকৈ দিনবোৰ বাগৰি গৈয়ে থাকিল আৰু আমাৰ ফ্ৰেছাৰ্ছ সমাগত হ'লহি গতিকে এয়া সকলোৱে ৰেম্প ৱাকৰ প্ৰেক্টিছ কৰি আছে আমাৰ ৰুমৰ ভিতৰতে আৰু ময়ো ড্ৰয়িং কম্পিটিশ্যনত পাৰ্টিচিপেট কৰিছোঁ তো সেইকাৰণে মই আমাৰ নিজৰ প্ৰগতি ইনষ্টিটিউটখনৰ ড্ৰয়িং বনাই আছোঁ এয়া আৰু আজি আৰম্ভ হৈ গ'ল আমাৰ টেলেণ্ট হাণ্ট শ্ব' তো এইফালে বহি আছে আমাৰ মেম ছাৰসকল আৰু এইফালে ষ্টেজত আমাৰে ৰুমৰ ছিংগাৰ আজি মোৰ হাতত দীপাল হোৱা ছবিখনৰ বিষয়বস্তু হৈছে আমাৰ প্ৰগতি ইনষ্টিটিউটখন 2011ত স্থাপিত হৈছিল আমাৰ শিক্ষাগুৰুসকলে যি শিক্ষা দিয়ে আমাক সেই সকলোবোৰ আমি সুন্দৰকৈ আয়ত্ব কৰি ভালদৰে যাতে বাহিৰ ইনষ্টিটিউটখনৰ সুনাম অৰ্জন কৰিব পাৰোঁ ধন্যবাদ Ride or die. Why they wanna move like that? Where you want gone? Why you want act like that? Why you play hard? No rush, go and move dumb. Back and forth, push and shove. Make your peace and love turn to peace and gloves. Now you got a deal right now. Why they wanna move like that? Where you want gone? Why you want act like that? Why you play hard? No rush, go and move dumb. Back and forth, push and shove. Make your peace and love turn to peace and gloves. Now you got a deal right now. These brothers my guys, know that they fly, know that they ride or die. Why they wanna move like that? Where you want gone? Why you want act like that? Why you play hard? No rush, go and move dumb. Back and forth, push and shove. Make your peace and love turn to peace and gloves. Now you got a deal right now. These brothers my guys, know that they fly, know that they ride or die. Why they wanna move like that? Where you want gone? Why you want act like that? Why you play hard? No rush, go and move dumb. Back and forth, push and shove. Now you got a deal right now. These brothers my guys, know that they fly, know that they ride or die. Why they wanna move like that? Where you want gone? Why you want act like that? Why you play hard? No rush, go and move dumb. Back and forth, push and shove. Make your peace and love turn to peace and gloves. Now you got a deal right now. These brothers my guys, know that they fly, know that they ride or die. Why they wanna move like that? Where you want gone? Why you want act like that? Why you play hard? No rush, go and move dumb. Back and forth, push and shove. Make your peace and love turn to peace and gloves. Now you got a deal right now. These brothers my guys, know that they fly, know that they ride or die. Why they wanna move like that? Where you want gone? Why you want act like that? Why you play hard? No rush, go and move dumb. Back and forth, push and shove. Make your peace and love turn to peace and gloves. Now you got a deal right now. These brothers my guys.
এতিয়া আমি আহি আছোঁ ফেচাৰ শেষ হৈ হোষ্টেললৈ আহি আছোঁ দুইজনীয়ে ইমান ৰদ হৈছে বহুত গৰমো লাগিছে আৰু বেছি দূৰ নাই আমাৰ হোষ্টেল পাবলৈ তো আপোনালোকে চাই থাকক আৰু পিছত বহুত ধুনীয়া ধুনীয়া আমাৰ কিছুমান মেমৰি আছে ৰাখি থৈছোঁ ভিডিঅ'টিত তো আপোনালোকে চাই থাকক এতিয়া আহিছোঁ ক্লাছৰুমৰ ভিতৰত ফেচাৰ্ছ গ'ল টেলেণ্ট হাণ্ট গ'ল এতিয়া আকৌ পঢ়াত মনোযোগ দিব লাগিব তাৰপিছত এতিয়া গধূলি হ'ল তো এটা আনবক্সিং কৰিম अनबॉक्सिंग करी बैठे दीदी अनबॉक्सिंग ये तो देखने में तो बहुत बड़ा है लेकिन अंदर में क्या क्या है एकदम नहीं पता ये ड्राई फ्रूट है बादाम ये मेरे को उसका ड्राई फ्रूट है ये ऐसा रहता है बादाम ऐसा करके आ गया ये क्या है ये देखिए इसमें क्या है मटन ये क्या है चना और यहाँ पर क्या क्या है नहीं यहाँ से बिस्किट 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 আমাৰ ইউনিফৰ্ম দিলে আজি আকৌ এসপ্তাহমানৰ পিছত জোতা দিছে জোতাযোৰ এতিয়া মই আমাৰ ইউনিফৰ্মৰ লগত দিয়া জোতাযোৰ আনবক্সিং কৰিম তো আপোনালোকে চাই থাকক এইযোৰ জোতাযোৰ অলপ আগফালটো জোঙা জোঙা মানে এইডোখৰ ঠেক হৈছে আৰু এয়া আমাক ছাৰে শিকাই আছে নেপকিন ভাজ কৰিবলৈ নেপকিনৰ বিভিন্ন ষ্টাইলবোৰ শিকাই আছে টিমৱৰ্ক কৰিলোঁ চিনেমা শ্বুটিং কৰিব প্ৰেক্টিকেল হৈ আছে কি নাম আছিলে জীৱৰঞ্জন ভাগ্য দীপাংকৰ এতিয়া সকলোৱে বহি মেলি পানী খোৱাত ব্যস্ত মোবাইল চোৱাত ব্যস্ত মানে আমাৰ টিমৱৰ্ক শেষ হ'ল আৰু মানে টিমৱৰ্ক শেষ হ'ল হা আৰু তুলিকা আৰু দীপাংকৰ সৈতে পুৰা ফটো মাৰিবলৈ হেৰি কৰি আছে আজি 22 অক্টোবৰ তো এতিয়া ওলাইছোঁ আমি কলেজলৈ পুৰা ফুল মেকআপ একদম ধুনীয়াকৈ মেকআপ কৰি লৈছোঁ আজি মানে মেকআপত একদম 7টা বজাৰ পৰা আজি সঁচাকৈ মই বহুত মেকআপ কৰিছোঁ তাৰপিছত 7টা বজাৰ পৰা ওলাইছোঁ সেইকাৰণে ইমানখিনি মেকআপ কৰিবলৈ পাৰিলোঁ মানে ধুনীয়াকৈ হোমৱৰ্কৰ টেনশ্যন নাই ন হোমৱৰ্ক হেল্ল' হাই হেল্ল' এইজনী এনেই চবে ওলাই মেলি ৰেডি হৈ গ'লোঁ এতিয়া যাওঁ কলেজলৈ আমাৰ এক্টিভিটিছ আছে আজি তো আপোনালোকক দেখুৱাই থাকিম আপোনালোকে চাই থাকিব এতিয়া ইয়াত সকলোৱে নিজৰ নিজৰ দিয়াটোক লৈ ব্যস্ত এয়া আপোনালোকে দেখি আছে ময়ো এয়া দিয়া পেইণ্টিং কৰিবলৈ লৈছোঁ দিয়া পেইণ্টিং কৰি আছোঁ আমাৰ এক্টিভিটিসমূহৰ ভিতৰত আছিল দিয়া পেইণ্টিং ক্ৰাফ্ট আৰু ৰংগোলী তো মই আজি দিয়া পেইণ্টিঙে কৰিম আৰু তো প্ৰেক্টিছ নাই তথাপিও ট্ৰাই কৰিলোঁ এতিয়া শেষ কৰিলোঁ আমি চবেই দিয়া পেইণ্টিং কৰি যাওঁ নিজৰ ক্লাছত এই বটলটো লাগিবনে কালাৰ সেইকেইটা লৈ যাওঁ দিয়া পেইণ্টিঙৰ আচল কথাটো হৈছে মই এদিনো কৰা নাই আগে পিছে কেতিয়াও কৰা নাই দিয়া পেইণ্টিং তো আপোনালোকে চাওকচোন কেনেকুৱা হৈছে কমেণ্টত জনাবলৈ নাপাহৰিব মোৰ দিয়া পেইণ্টিং কৰা আৰু এতিয়া আপোনালোকক দেখাওঁ এটা ৰংগোলী তো কোনোবা এটা টিমে আমাৰ আঁকিছিলে ৰংগোলী বনাইছিলে তো তাৰ পৰাই মই আপোনালোকক সকলোকে হেপ্পী দিৱালী ইন এডভান্স সকলোকে দিৱালীৰ হিয়া ভৰা শুভেচ্ছা জনালোঁ ইয়াৰ পৰাই মই কেইটামানত হেৰি নাই দেই তাত ফেভিকুইক দি দিছোঁ মই মণি নাই দিয়া ফেভিকুইক মণি নহয় ফেভিকুইক দি দিছোঁ ফেভিকুইক মণি শেষ হ'ল
মই টাইটেলটো অফাৰ লগাই দিব নোৱাৰো নহয় আৰু কিবা কোনে দিয়া হয় কোনে দিয়া নি बाकी क्लास में जाओ जो रंगोली नहीं बना रहे वो क्लास में जाओ अपने क्लास में जाओ ओ सुपर लगी का बात क्यों मैं ब्लॉगिंग चली है चली है हाय गाइस चाय पी लो प्रियंका हाय गाइस चाय पी लो এতিয়া আমি গৈ আছোঁ আমাৰ আজি এক্টিভিটি শেষ হৈ গ'ল তো ভিডিঅ'টি সামৰিম চাগে বহুত ধুনীয়া ধুনীয়া ভাল লাগিলে আমাৰ এক্টিভিটি শেষ হ'ল এতিয়া গৈ আছোঁ আমি তললৈ মানে একেবাৰে হোষ্টেল গৈ আছোঁ আৰু ভিডিঅ'টি ইমানখিনিতে মই সামৰি দিছোঁ বাই বাই এভৰিৱান